সরকারৰ গাফিলতিৰ ফলত মৰাণত গুটিটকীয়া পথ নিৰ্মাণৰ পিছতো যাতায়াত কৰিব নোৱাৰে ৰাইজে। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সংযোগী মৰাণ খটখটি আৰু মাউটগাঁও সোণাৰী সংযোগী পথ অব্যৱহৃত। বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া, শীঘ্ৰে যাতায়াতৰ উপযোগী কৰাৰ দাবী। চৰাইদেউ জিলা মাহমৰা ৰাজচক্ৰৰ অন্তৰ্গত তথা মৰাণ অইলৰ অধ্যুষিত অঞ্চলৰ মাজেৰে মৰাণৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা খটখটি আৰু মাউটগাঁও সোণাৰী সংযোগী পথটো প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত বিশ্ববেংকৰ জৰিয়তে কোটি টকা পুঁজিৰে কেইবাবছৰ পূৰ্বে নিৰ্মাণ কৰিছিল। কিন্তু তাৎপৰ্যপূৰ্ণ বিষয় যে মৰাণহাট শিমলুগুৰি ৰেলৱে লাইনে মাউটগাঁওক দুটা ভাগত বিভক্ত কৰি ৰাখিছে। এই বিভক্ত পথটো নিৰ্মাণৰ সময়ত বিভাগীয় কৰ্তৃপক্ষই ৰেল বিভাগৰ সৈতে আলোচনা নকৰাৰ ফলতে ৰেল লাইনত ক্ৰছিং গেট ব্যৱস্থা নকৰি ৰেল বিভাগে পথটো ৰেল লাইনৰ দুই কাষে পকী খুঁটাৰে বন্ধ কৰি ৰাখিছে। ইয়াৰ ফলত পকী পথটোৱেদি কোনো লোক যাতায়াত কৰিব নোৱাৰে। উল্লেখ্য যে উক্ত পথটোত মৰাণহাট আৰু শিমলুগুৰি ৰেলৱে লাইনৰ অংশত এখন ক্ৰছিং গেট স্থাপন কৰি দিলেই মৰাণবাসীৰ লগতে মাউটগাঁও সোণাৰীবাসীৰ ৰাইজৰ বাবেও যাতায়াতৰ বাবে এক চমু পথ হৈ ৰ'ব। এতেকে দীৰ্ঘদিনে অব্যৱহৃত অৱস্থাত এটা পথ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ নামত কোটি কোটি টকা ৰাজহুৱা ধন অপচয় কৰাৰ লগতে পথটোৰ দুই কাষে বহু ভূমি অব্যৱহাৰ হৈ পৰি গৈছে। উক্ত পথটো কাৰ ভুলৰ বাবে অব্যৱহৃত ৰূপত পৰি থাকিবলগীয়া হৈছে সেয়া বিচাৰ্য বিষয় হৈ পৰিছে। মৰাণৰ বিভিন্ন দল সংগঠনে এনে এটা গুৰুত্বপূৰ্ণ পথ বন্ধ হৈ থকাত ক্ষোভ প্ৰকাশ কৰিছে। উক্ত মৰাণৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা খটখটি আৰু মাউটগাঁও সোণাৰী সংযোগী পথটো শীঘ্ৰে যাতায়াতৰ বাবে উপযোগী কৰি তোলাৰ ক্ষেত্ৰত মাহমৰা বিধায়ক তথা মন্ত্ৰী যোগেন মোহনৰ লগতে বিভাগীয় কৰ্তৃপক্ষক দাবী উত্থাপন কৰিছে। অন্যথা দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব বুলিও সকিয়নি প্ৰদান কৰিছে। আপোনালোকে গম পায় আমি বৰ্তমান য'ত থিয় হৈ আছোঁ বৃহত্তৰ বৰদমা মাউটগাঁও অঞ্চলত থিয় হৈ আছোঁ। এটা সময়ত গোটেই অঞ্চলটো মাউটগাঁও হিচাপে পৰিচিত আছিলে, আজিও মাউটগাঁও হিচাপে পৰিচিত। ময়ো এজন মাউটগাঁৱৰ স্থানীয় বাসিন্দা হয় আৰু বিগত সময়ত এই ৰেল লাইনটোৱে আচলতে এই গাঁওখন দুভাগ কৰিছিলে, হেলাগাঁও আৰু মাউটগাঁও হিচাপে থাকি গ'ল। আৰু পৰৱৰ্তী সময়ত বিশ্ববেংকৰ যোগেদি কেইবা কোটি টকাৰ আমন্ত্ৰণ হৈছিলে আৰু দুইখন গাঁৱৰ মাজত ৰেল লাইনে যিহেতু এটা বিভাজন সৃষ্টি কৰিছিলে, দুটা দুভাগ কৰিছিলে, সেইটো পুনৰ মানে সংমিলন কৰিবৰ কাৰণে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা মৰাণ খটখটি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা মৰাণ হেলাগাঁও হৈ পিনে ৰেল লাইন পাৰ হৈ পিনে মৰাণ পঞ্চায়তৰ অফিচতে গৈ মানে মৰাণ বটামাৰ তিনিআলিলৈকে এটা পথ নিৰ্মাণ কৰিবৰ কাৰণে কেইবা কোটি টকা বিশ্ববেংকে অনুমোদন দিছিলে প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত। আজি কেইবাবছৰ হৈ গ'ল আচলতে, কিন্তু পথটো যেতিয়া আৰম্ভণি হৈছিলে ৰাইজে যথেষ্ট সুখ অনুভৱ কৰিছিলে, কাৰণ দুইখন গাঁৱৰ মাজৰ ৰেল লাইনে যিহেতু এটা বিভাজন সৃষ্টি কৰিছিলে, গতিকে এই ৰাস্তাটোৱে পুনৰ এটা মানে অহা যোৱাৰ মানে পথ সুফল দি সফল দিব। কিন্তু পৰৱৰ্তী সময়ত আমি দেখিলোঁ যিটো ৰেল লাইন ক্ৰছিংটো কাম সম্পূৰ্ণ হ'ল পথৰ, কিন্তু ৰেলৰ ক্ৰছিংটো কাম কেতিয়াও সম্পূৰ্ণ নহ'ল, যাৰ কাৰণে আজি আপোনালোকৰ ভিডিঅ' ফুটেজত প্ৰকাশ পাব মানুহে খোজকাঢ়ি পাৰ হৈ যাব পাৰিব, কিন্তু তাত মটৰচাইকেল বা স্কুটি বা অন্য গাড়ী মটৰ হৈ কেতিয়াও পাৰ হৈ যাব নোৱাৰে। গতিকে বিশ্ববংকে যিটো উদ্দেশ্য লক্ষ্য আগত ৰাখি পিনে টকাটো আমন্ত্ৰণ কৰিছিলে সেইটো অপচয় হৈছে বুলি আজি তাৰিখত আমি ধাৰণা কৰিবলৈ সক্ষম হৈছোঁ। কাৰণ পথটো যদি কোটি কোটি টকা খৰচ কৰি মানুহে গাড়ী মটৰ স্কুটি যদি নিব নোৱাৰে, খোজকাঢ়িটো কোনো 3 কিলোমিটাৰ ৰাস্তা নাযাব, গতিকে বিশ্ববেংকৰ সেই টকাখিনি আমি অপচয় হৈছে বুলি অনুভৱ কৰিছোঁ। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি কি কাৰণে আচলতে কি ষড়যন্ত্ৰ ইয়াত আছিলে, তেওঁলোকে আমাৰ যিটো ৰেলৱে বিভাগৰ অনুমতি তেওঁলোকে লোৱা নাছিলে, যদি লোৱা নোলোৱাকৈ তেওঁলোকে কিয় এই কামটো কৰিছিলে, যদিও লোৱা নাছিলে পৰৱৰ্তী সময়ত কিন্তু যিজন ঠিকাদাৰেই হওক বা বিভাগীয় কৰ্তৃপক্ষ হওক এটা সুব্যৱস্থা কৰিব লাগিছিলে, নকৰিলে, যাৰ কাৰণে আজি ইমান টকা অপচয় হ'ল আৰু ৰাইজৰ ভালৰ কাৰণে কামটো কৰিবলৈ গৈ আজি ৰাইজ কিন্তু সেইখিনি সুবিধা নাপালে। গতিকে মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি বৰ্তমান অসম চৰকাৰৰ এই মামৰা সমষ্টিৰ কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া কেবিনেট মন্ত্ৰী মৰ্যাদা লাভ পাইছে, গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই দৃষ্টিগোচৰ কৰিছোঁ। লগতে মই তেখেতৰ যোগেদি আমাৰ যিটো গড়কাপ্তানি মন্ত্ৰী তেখেতকো দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ, যিহেতু বিশ্ববেংকে দিয়া এই কোটি কোটি টকাখিনি যাতে অপচয় নহয়, যি উদ্দেশ্য আৰু লক্ষ্য আগত ৰাখি পিনে এই টকাখিনি খৰচ কৰিছিলে, গতিকে সেই টকাখিনি যাতে সুফল আহে তাৰ কাৰণে স্থানীয় মন্ত্ৰীগৰাকীয়ে যাতে এটা সুব্যৱস্থা গ্ৰহণ কৰে, স্থানীয় ৰাইজৰ সহযোগত লাগি যি ইয়াত বিসংগতি আছে সেই বিসংগতিখিনি দূৰ কৰি যাতে এই সমস্যাটো দূৰ কৰে, মই এইটো আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আহ্বান জনাইছোঁ। যোগেদি যিটো পুঁজি আবণ্টন হৈছিলে, আজি আমি দেখিছোঁ এই ৰাস্তাটো বনোৱাৰ ক্ষেত্ৰত ইয়াত অকল আমি দেখিছোঁ ঘাঁহ বননি বাদে একো নাই, আৰু যিটো ৰেল ক্ৰছিং হ'ব লাগিছিলে এই ৰাস্তাটো, কিন্তু ৰেল ক্ৰছিং নাই। মানুহৰ এটা সপোন আছিল, কিৰণনগৰবাসী মাউটগাঁওবাসীৰ এটা সপোন আছিল যে এই ৰাস্তাটোৰ মাজেদি সোণাৰীলৈ যিটো সংযোগী পথ হ'ব, সোণাৰীলৈ যাতায়াতত তেওঁলোকৰ যথেষ্ট সুবিধা হ'ব, কিন্তু
আমি যিসকল ঠিকাদাৰ বা চৰকাৰক আমি এটা অনুৰোধ জনাইছোঁ, আপোনালোকে ৰেল কৰ্তৃপক্ষৰ লগত কথা বতৰা পাতক আৰু অতি সোনকালে এই ৰেল ক্ৰচিংটো নিৰ্মাণ কৰিব লাগে। আৰু আমাৰ ইয়াৰে মামৰা সমষ্টিৰ স্থানীয় বিধায়ক কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই এই কথাটোত তেওঁ চোকা দৃষ্টি নজৰ ৰাখিব লাগে। তেওঁক অনুৰোধ জনাইছোঁ অনতিবলমে এই ৰাইজৰ যি সপোন এই সপোনবোৰ পূৰণ কৰিব লাগে, অন্যথা যদি এই সপোন পূৰণ নকৰে অইলৰ যি অঞ্চল এই অধ্যুষিত অঞ্চলত কিন্তু আমি ইয়াত অইলৰ যোগেদি চলি থকা খাদসমূহ আমি কিন্তু প্ৰতিবাদী কাৰ্যসূচীৰ যোগেদি এই খাদসমূহ কিন্তু আমি বন্ধ কৰি দিম। আৰু আমি টাই আহোম যুৱপক্ষৰ লগতে স্থানীয় ৰাইজৰ সহযোগত খুব কম দিনৰ ভিতৰত যদি এইটো ঠিক নহয় কিন্তু আমি প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ কিন্তু আমি আমাৰ স্থানীয় বিধায়কক আমি দাবী জনাইছোঁ। যিটো ৰাস্তা বনোৱা হৈছিলে বিগত দিনত ৱৰ্ল্ড বেংকৰ সাহাৰ্য লৈ পেলাই তদানীন্তন চৰকাৰখনে এটা বৃহৎ উদ্দেশ্য আছিলে যাতায়াতৰ সুচল সুফল পাব বুলি বৃহৎ অঞ্চলৰ ৰাইজে আশা কৰিছিলে, কিন্তু মূলত গৈ পেলাই সেইটো হৈ নুঠিল এই একমাত্ৰ ৰেলৱে ৰাস্তাটোৰ কাৰণে। তাৰোপৰি এই ৰাস্তাটো যদি সম্পূৰ্ণ হৈ যায়, ৰেলৱে ৰাস্তাটো ক্ৰছ কৰিব পৰা সম্পূৰ্ণ হোৱাৰ পিছত এই সমগ্ৰ অঞ্চলটো মৰাণ অঞ্চলৰ মানচিত্ৰই সলনি যোৱাৰ সম্ভাৱনা আছে। আৰু সেইকাৰণে আমি স্থানীয় বিধায়ক তথা মন্ত্ৰীজনক এক দৃষ্টিগোচৰ আমিও আকৰ্ষণ কৰিবলৈ বিচাৰোঁ যে এই অঞ্চলটো যদি এই ৰুট ক্ৰছটো সম্পূৰ্ণ হৈ যায় ৰেলৱে ৰুট ক্ৰছটো, তেনেহ'লে বৃহত্তৰ অঞ্চলৰ ৰাইজৰ সাংঘাতিকভাৱে উপকৃত হ'ব আৰু মৰাণৰ মানচিত্ৰই সলনি হৈ যাব। যিহেতু মৰাণ তৈল নগৰী এই অঞ্চলটোত ই হৈছে মাইন এৰিয়াৰ ভিতৰত পৰে এই বৃহত্তৰ অঞ্চলটো, এফালে দি আপোনাৰ কলেজ ফিল্ডত লাগিবলৈ খুব বেছি 300-500 মিটাৰ দূৰত্ব আৰু এফালে কিৰণ নগৰ পাবলৈ এই আপোনাৰ 1.5-2 কিলোমিটাৰ দূৰত্ব। গতিকে বিষয়টোত অলপ গুৰুত্ব আৰোপ কৰক, ৰাইজ উপকৃত হ'ব। আমি এতিয়া ক'বলৈ গ'লে আমি যেতিয়া ধৰক এখন গাঁৱৰে নিবাসী, যেতিয়া প্ৰথম আমি গম পাইছিলোঁ যে এইটো এটা ৰাস্তা আমাৰ হেলাগাঁৱৰ পৰা আপোনাৰ মাউতগাঁও হৈ অইল ইণ্ডিয়াৰ লগত সংযুক্ত হৈছে, সেই ৰাস্তাটো বনিছে বুলি যেতিয়া আমি গম পাই পিনে আমি নথৈ সুখী হৈছিলোঁ গাঁৱৰ ৰাইজে। যিহেতু আমি ভাবিলোঁ এইটো তেতিয়াতো আমাৰ এইটো এইডোখৰ আপোনাৰ দ জেগা আছিলে, পথাৰ আছিলে, তাৰপৰা আমাৰ নিজৰ মাটিয়ে আমি এভাগ এভাগকৈ এৰি পিনে এইটো ৰাস্তাৰ কাৰণে দিয়া হ'ল চবেই। তাৰপৰা ৰাস্তাটো হ'ল যদিও যেনেকৈ ভাবিছিলোঁ তেনেকৈ নহ'ল বস্তুটো। আৰু আপোনাৰ শুনিছোঁ এইটো ৰাস্তাৰ কাৰণে বহুত কোটি কোটি টকা চেংচন হৈছিলে ৱৰ্ল্ড বেংকৰ পৰা। বৰ্তমানে আজি আপোনাৰ এই ৰাস্তাটোৰ কাৰণে মানুহৰ যিখিনি সুবিধা আজি দেখোঁ, আপোনাৰ অইল ইণ্ডিয়াৰ মানুহ হওক বা মাউতগাঁও মানুহ হওক, আপোনাৰ এইফালেদি যাবলৈ মৰাণলৈ হয় চমু হয় বা খটখটিলৈ যাবলৈ চমু হয়, জোচেফলৈ ল'ৰা ছোৱালী অনা নিয়াৰ কাৰণে চমু হয়, সেইটো কাৰণে এই ৰাস্তাটো যথেষ্ট গুৰুত্বপূৰ্ণ ৰাস্তা এটা। গতিকেলৈ মাননীয় কেন্দ্ৰীয় মন্ত্ৰী আপোনাৰ যোগেন মোহন কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াক আমি অনুৰোধ জনাওঁ যে ইয়াত আমাৰ এটা ৰেলৱে লেভেল ক্ৰছিং দৰকাৰ হৈছে। আপোনাৰ যিহেতু বিভিন্ন যান বাহন অহা যোৱা হৈ থাকে, গতিকেলৈ সেইটো কাৰণে মানে আমি বিনম্ৰ অনুৰোধ জনাইছোঁ যে শীঘ্ৰে এই ৰাস্তাটোৰ কাৰণে কিবা এটা যেন তেখেতলোকে কিবা এটা কৰে আৰু। আৰু ধৰক এই ৰাস্তাটো আজি প্ৰায় 10-15 বছৰ আগতে আপোনাৰ বনাইছিলে, কিন্তু এতিয়া ৰাইজে যদি ইয়াত কাম নকৰিলেহেঁতেন এই ৰাস্তাটো আজিলৈকে জৰাজীৰ্ণ হৈ পৰি আছিলে। কিন্তু এতিয়া আমাৰ আপোনালোকে এইফালে চালে মন কৰিব পাৰে যে গাঁৱৰ ৰাইজে বিভিন্ন ধৰণৰ মানুহে আহি পিনে কষ্ট কৰি নিজে গছপুলি ৰূপায়ণ কৰিছে, গতিকে মানে এই ৰাস্তাটো জীৱিত ৰখাৰ কাৰণে মানে যথেষ্টখিনি কষ্ট কৰিছে আমাৰ হেলাগাঁওবাসী ৰাইজে। সেইটো কাৰণে মানে আমাৰ চৰকাৰে এইটো চকু মেলি চাই যাতে।